এই কিশোরী দুগৰাকীক মন কৰক। দুগৰাকী পৃথক কিশোৰী, কিন্তু এওঁলোকৰ শৰীৰ সংযোগ হৈ আছে। ইগৰাকী সিগৰাকীক এৰি যাব নোৱাৰে। যোৱা দুটা দিন ধৰি এই দুই কিশোৰীয়ে কোনো ধৰণৰ খাদ্য গ্ৰহণ কৰা নাই। পাটনাৰ এই দুই কিশোৰীৰ নাম সৰহা আৰু ফৰহা। জন্মৰ পৰা এনেদৰে আছে এওঁলোক। এওঁলোক দুয়ো ছলমান খানৰ অনুৰাগী। সৰহা আৰু ফৰহা জন্মৰ পৰা পৃথক হ'ব পৰা নাই। দুয়োৰে শৰীৰ একত্ৰিত হৈ আছে। ছলমানে তেওঁলোকক বহু সহায় কৰিছিল। ছলমানৰ মুক্তিৰ পিছতহে বিয়লি আহাৰ গ্ৰহণ কৰিলে দুয়ো। ছলমানে মুক্তি লাভ নকৰা পৰ্যন্ত দুই কোনো ধৰণৰ আহাৰ গ্ৰহণ কৰা নাছিল। বিয়লি ছলমানৰ মুক্তিৰ পিছতে এইদৰে ঘৰলৈ খাদ্য আনিছে পৰিয়ালৰ সদস্যসকলে। এই খাদ্য খাই উপভাগ ভাঙিছে দুই ভগ্নীয়ে। এয়া যোধপুৰৰ দৃশ্য। ছলমানৰ মুক্তিৰ বাতৰি বিয়পি পৰাৰ লগে লগে ছলমানৰ অনুৰাগীসকলৰ মাজত উৎসাহ উদ্দীপনা। এইদৰে নাচি বাকি ফূৰ্তি কৰিছে এওঁলোকে। ছলমানক লগ ধৰিবলৈ যোধপুৰলৈ আহিছে অনুগামী। ছলমানক লগ নাপালে মুম্বাইলৈকো যাব এই অনুগামী। এই অনুগামীজনক মন কৰক। সুদূৰ পাটনাৰ পৰা যোধপুৰলৈ আহিছে একমাত্ৰ ছলমান খানৰ বাবে। पटना बिहार से जी जी आधार कार्ड और टिकट फ्लाइट से पकड़ कर गया है भाई से मिलने के लिए। तो टिकट कैंसिल करा दी, चले गए थे और फिर आ गए। जी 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 देखिए टिकट टिकट कितनी तारीख है भाई से पूरा विश्वास था कि मेरे भाई को जमानत मिलेगी और हमने वो बोला है भाई के लिए। जी उनसे बिना मिले एकदम नहीं जाएंगे और अगर इग्नोर करके भाई चले गए तो मुंबई तक पीछे आएंगे। একেই পৰিস্থিতি ছলমানৰ মুম্বাইস্থিত বাসগৃহত। বাসগৃহৰ বাহিৰত বিয়লিৰ পৰা দেখা গৈছে বৃহৎ সংখ্যক অনুগামী। ব্যুৰো ৰিপৰ্ট DY365।